ফ্ৰেণ্ডছ, গুৱাহাটীৰ যি ছয় মাইলৰ ওচৰত এক গীৰ্জাঘৰ আছে সেয়া বহুতে জানে। আৰু আজি খ্ৰীষ্টমাছ আৰু ৰাতিপুৱা মই 9 বজাতে ওলাইছোঁ, তালৈকে যাওঁ। খ্ৰীষ্টমাছৰ কিমান ৰেডি কৰিছে আৰু কেৰল আৰম্ভ হৈছে নে হোৱা নাই গোটেইখিনি মই কভাৰ কৰিব চেষ্টা কৰিম। মই অকণমান সোনকালে যাম বুলি ভাবিছোঁ কিন্তু দেৰি হৈ গ'ল, এতিয়া 9 বাজি গ'ল। চ' এতিয়া তালৈকে গৈ আছোঁ, দেৰি নকৰি ব'লক তালৈকে যাওঁ, কি হৈ আছে গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম। চ' ব'লক।